ইংরাজি 2023 বর্ষৰ জানুৱাৰী মাহটো মকর ৰাখিৰ জাতক জাতিকাসকলৰ কেনে ধৰণৰ হ'ব নিশ্চয় বন্ধুসকল মকর ৰাখিৰ ৰাজ্যাধিপতি গ্ৰহ হৈছে শনি অৰ্থাৎ ৰাখিৰ অধিপতি শনি আৰু মহাগ্ৰহ শনি অহা জানুৱাৰী মাহত মকর ৰাখিৰ পৰা কুম্ভ ৰাখিলৈকে গতি কৰিব অৰ্থাৎ মকর ৰাখিৰ জাতক জাতিকাসকলৰ মহাগ্ৰহ শনিৰ যি হাড়ে খাটি চলি আছিল সেই হাড়ে খাটিৰ দ্বিতীয় স্তৰটোৰ অন্ত পৰিব তৃতীয় স্তৰত হাড়ে খাটিয়ে ভৰি দিব বন্ধুসকল হাড়ে খাটিৰ এই দীঘলীয়া সময়ছোৱাত মকর ৰাখিৰ জাতক জাতিকাসকলে ইতিমধ্যে 5 বছৰ অতিক্ৰম কৰিছে আৰু আঢ়ৈ বছৰ বাকী আছে আৰু সেই অন্তিম আঢ়ৈ বছৰ মহাগ্ৰহ শনিয়ে জানুৱাৰী মাহত ভৰি দিব সেই অন্তিম আঢ়ৈ বছৰত অৰ্থাৎ তৃতীয় স্তৰত অৱতীৰ্ণ হ'ব মকৰ ৰাশিৰ জাতক জাতিকাসকলে হাড়ে খাটিৰ বন্ধুসকল যা হওক মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ জানুৱাৰী মাহৰ 17 তাৰিখে ধনস্থানত প্ৰৱেশ কৰিব মহাগ্ৰহ শনি আৰু ৰাশিৰ অধিপতি স্বয়ং ৰাশিৰ অধিপতি ধনস্থানত থকাটো অৱশ্যে অশুভ নহয় কিন্তু যিটো ৰাশিত মহাগ্ৰহ শনি অৱতীৰ্ণ কৰিব সেই কুম্ভ ৰাশি হৈছে মহাগ্ৰহ শনিৰ অৱশ্যেই অতি প্ৰিয় ৰাশি সেয়েহে মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ যদিও মহাগ্ৰহ শনি ধনস্থানত প্ৰৱেশ কৰিব এই ক্ষেত্ৰত কিন্তু ধনস্থানটো অশুভ বুলি ক'ব পৰা নাযাব কিন্তু তথাপিতো স্বভাৱগতভাৱে মহাগ্ৰহ শনিয়ে যি ধন প্ৰদান কৰিব সেই ধন কিন্তু অত্যন্ত কষ্টৰ বিনিময়ত আৰু খুব হিচাপৰ মূৰতহে অৰ্থাৎ লেখি জোখিহে মহাগ্ৰহ শনিয়ে অৱশ্যেই ধন দিয়ে পাৰিশ্ৰমিক অনুযায়ী যাওক বনুসকল মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ যিটো পৰাক্ৰম স্থান সেই পৰাক্ৰম স্থানটো অৱশ্যেই মানিব লাগিব অহা জানুৱাৰী মাহত অকল জানুৱাৰী মাহ বুলিয়ে নহয় এপ্ৰিল মাহলৈকে মহাগ্ৰহ বৃহস্পতিৰ জৰিয়তে মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ পৰাক্ৰম অটুট থাকিব পৰাক্ৰম বৃদ্ধি হ'ব এইকাৰণে মাৰ্গী বৃহস্পতি তৃতীয় স্থানত থাকি অৱশ্যেই তেখেতসকলক বিভিন্ন দিশত কিছু বিশেষ কৰ্ম সম্পাদনৰ ক্ষেত্ৰত সাহস প্ৰদান কৰিব অকল সাহস প্ৰদান কৰাই নহয় সেই কৰ্ম সম্পাদন কৰোৱাব পাৰে বিশেষভাৱে মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ কিছু সংস্কাৰৰ লগত জড়িত কিছু কৰ্ম মহাগ্ৰহ বৃহস্পতিয়ে সম্পাদন কৰোৱাব পাৰে এই সময়ছোৱাত বিশেষকৈ জানুৱাৰী মাহটোত বন্ধুসকল মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ যিটো সপ্তম স্থান সেই সপ্তম স্থানলৈকে বৃহস্পতি গ্ৰহৰ পূৰ্ণ দৃষ্টি থাকিব অকল সেয়ে নহয় মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ যিটো পঞ্চম স্থান যিটো লক্ষ্মী স্থান বুলি কোৱা হয় য'ত নেকি মংগল গ্ৰহ বহি থাকিব সেই মংগল গ্ৰহৰ ওপৰতো বৃহস্পতিৰ পূৰ্ণ দৃষ্টি থকাই এটা বিশেষ ধৰণৰ এটা যুগৰ সৃষ্টি কৰিছে অকল সেয়ে নহয় মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ যিটো ভাগ্যস্থান সেই ভাগ্যস্থানতো বৃহস্পতি গ্ৰহৰ পূৰ্ণ দৃষ্টি আৰু মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ যিটো আয়স্থান সেই আয়স্থানলৈকো মহাগ্ৰহ বৃহস্পতিৰ পূৰ্ণ দৃষ্টি থাকিব তেওঁ বন্ধুসকল সেয়েহে মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ বৃহস্পতিৰ জৰিয়তে বিশেষ পৰাক্ৰম বৃদ্ধি পাব পাৰে অহা জানুৱাৰী মাহটোত এইকাৰণেই যে মহাগ্ৰহ শনিয়ে যিটো ৰাশিত অৱতীৰ্ণ কৰি আছে মকৰ ৰাশিতে অৱতীৰ্ণ কৰি আছে সেই মকৰ ৰাশিলৈকে বৃহস্পতি গ্ৰহে পূৰ্ণ দৃষ্টি প্ৰদান কৰিব আৰু সেয়েহে নিজৰ স্বৰাশিৰ ওপৰত বৃহস্পতিৰ পূৰ্ণ দৃষ্টি অত্যন্ত শুভ আৰু স্বৰাশিৰ পৰা মহাগ্ৰহ শনি আঁতৰি যোৱাটো তেখেতসকলৰ কাৰণে অত্যন্ত শুভপ্ৰদ হৈ পৰিব পাৰে তেওঁ বন্ধুসকল মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ বিশেষভাৱে যিটো কৰ্মস্থান সেই কৰ্মস্থানটোত অৱশ্যে কেতু গ্ৰহ বহি আছে য'ত নেকি বৃহস্পতি গ্ৰহৰ কিন্তু দৃষ্টি নাই কিন্তু তথাপিতো অন্য ফালৰ পৰা আন দিশবিলাকৰ পৰা যদিও কৰ্মস্থানটো খুব এটা সুচল নহয় অন্য দিশবোৰৰ জৰিয়তে মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ অহা জানুৱাৰী মাহটো অশুভ বুলি ক'ব পৰা নাযায় তেওঁ বন্ধুসকল মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ যিটো ধনস্থান সেই ধনস্থানলৈকে জানুৱাৰী মাহৰ শেষৰ ফালে অৰ্থাৎ জানুৱাৰী মাহৰ 19 তাৰিখে শুক্ৰগ্ৰহ প্ৰৱেশ কৰিব শুক্ৰগ্ৰহত ধনস্থানত প্ৰৱেশ কৰাৰ লগে লগে শনিযুক্ত হৈ এটা বিশেষ শুক্ৰ আৰু শনিৰ মাজত এটা
খুব এটা শুভ যুগৰ সৃষ্টি হ'ব পাৰে, যাৰ কাৰণে নেকি মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ বিশেষভাৱে তীৰ্থ ভ্ৰমণৰ এক যুগৰ সৃষ্টি হৈছে বন্ধুসকল। সেয়েহে মকৰ ৰাশিৰ জাতক জাতিকাৰ কোনোবা হয়তো সৌভাগ্যৱান সৌভাগ্যৱানসকলে নিশ্চয়কৈ পুণ্য তীৰ্থ দৰ্শন কৰিব পাৰে অহা জানুৱাৰী মাহত। তে বন্ধুসকল, মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ মহাগ্ৰহ শনিৰ যি যি সাৰে খাতি, এই সাৰে খাতিৰ যিটো অন্তিম পৰ্যায়, এই অন্তিম পৰ্যায়টো অৱশ্যেই পূৰ্বতকৈ অকণমান পৃথক হ'ব, পূৰ্বতকৈ অকণমান পৃথক হ'ব আৰু এইটো জানুৱাৰী মাহৰ পৰাই আৰম্ভ হ'ব। অৱশ্যে জানুৱাৰী মাহত এই সাৰে খাতিৰ বিশেষ ফল একো দেখা পোৱা নাযাব, যদিও সাৰে খাতিৰ বিভিন্ন পৰ্যায় আছে। সেই পৰ্যায়ৰ যিটো ফল, এই ফলটো তৃতীয় পৰ্যায়ৰ যিটো ফল, এই ফলটো অৱশ্যেই জানুৱাৰী মাহত দেখা পোৱা নাযাব, ইয়াৰ পৰৱৰ্তী মাহসমূহত নিশ্চয়কৈ দেখা পোৱা যাব। বন্ধুসকল, শনিৰ সাৰে খাতিৰ শেষৰ পৰ্যায়বিলাক অকণমান বেলেগ ধৰণৰ হৈ পৰে, অকণমান বেলেগ ধৰণৰ হৈ পৰে, কিন্তু এটা মাহতেই এই বিষয়ে সম্পূৰ্ণ ফলাফল নাহে আৰু যিহেতু কেৱল ৰাশি সংক্ৰমণ কৰিব সেই মাহটোত, গতিকে খুব তুৰন্তে ইয়াৰ ফলাফলটো দেখা পোৱা নাযাব। তে বন্ধুসকল, মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ যিটো গৃহস্থান, সেই গৃহস্থানত পৰাক্ৰমী ৰাহু বহি আছে, যাৰ কাৰণে নেকি অৱশ্যেই গৃহস্থানটো বিশেষভাৱে মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ বুলি ক'ব নোৱাৰি। এইকাৰণে গৃহস্থানত ৰাহু বহি থকাৰ কাৰণে বিভিন্ন ঘৰুৱা সুখ অৱশ্যে নাশ কৰিব পাৰে ৰাহু মহাগ্ৰহই। সেয়ে বন্ধুসকল, মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে এই অশুভ ৰাহুৰ অৱশ্যে প্ৰতিকাৰ কৰিবলগীয়া আছে আৰু সেই ৰাহুৰ ওপৰত কোনো শুভ গ্ৰহৰ বিশেষ দৃষ্টি নাই, স্বতন্ত্ৰ অৱস্থাত আছে ৰাহু গ্ৰহ, প্ৰবল প্ৰতাপী হৈ আছে ৰাহু গ্ৰহ, আৰু সেয়েহে গৃহ সুখ যাতে হানি নহয় তাৰ কাৰণে মকৰ ৰাশিৰ জাতক জাতিকাসকলে অৱশ্যেই ৰাহু গ্ৰহৰ প্ৰতিকাৰ কৰিব লাগিব। কিন্তু অকল জানুৱাৰী মাহ বুলিয়েই নহয়, তাৰ পিছলৈকে এই অশান্তিটো থাকিব পাৰে, গৃহ অশান্তি বিশেষভাৱে সৃষ্টি কৰিব পাৰে ৰাহুৰ জৰিয়তে, আৰু সেয়েহে ৰাহুৰ বিভিন্ন ধৰণৰ প্ৰতিকাৰ অৱশ্যেই মকৰ ৰাশিৰ জাতক জাতিকাসকলে কৰাটো উচিত। বন্ধুসকল, ৰাহুৰ নিজস্ব বাৰ নাই, কিন্তু ৰাহুৰ হৈ শনিবাৰটো পালন কৰা হয়, অৱশ্যে শনিবাৰ পালন কৰিব পাৰে। অন্যান্য ৰাহুৰ প্ৰতিকাৰ হিচাপে গোমেট ৰত্ন ধাৰণ কৰিব পাৰে, ৰাহু মহাগ্ৰহৰ সমীত হৈছে দুৰ্বা অৰ্থাৎ দুবৰী বন, আৰু সেই দুৰ্বাৰে ৰাহু মহাগ্ৰহৰ অৱশ্যে আৰাধনা কৰিব পাৰে, নিশা শুই থকা অৱস্থাত গাৰুৰ তলত দুবৰী বন ৰাখিব পাৰে, বিভিন্ন ধৰণৰ প্ৰতিকাৰ কৰিব পাৰে, নিশ্চয়কৈ শুভফল লাভ কৰিব। বন্ধুসকল, অহা জানুৱাৰী মাহটো মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ মই কিছু কথা ক'লোঁ। অৱশ্যে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব।